সকলকে মই ইউটিউব চ্যানেল এসএস পাঠশালালে স্বাগতম জানাইছো। আমাৰ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ লগে লগে আমাৰ অভিভাৱকসকল বা ছাত্ৰ-ছাত্ৰীসকল কিছু দুমুজাত পৰে যে মেট্ৰিক পাছ কৰিলে হয় বা মেট্ৰিক পাছ কৰিলে হয় ইয়াৰ পাছত আমি কোন শিক্ষা প্ৰতিষ্ঠানত নামভৰ্তি কৰিম, ক'ত পঢ়িম, কেনেকৈ পঢ়া শুনা কৰিম, এইবোৰ ক্ষেত্ৰত কিছু দুমুজাত পৰা দেখা যায়। এই ভিডিঅ'টোৰ জৰিয়তে বাৰমাবী অঞ্চল লগতে তাৰ দাঁতিকাষৰীয়া অঞ্চল যেনে বালিজান, মাগনি, বৰ্মাজান, ঠাহিগাঁও, হেলেম, মিছামাৰী আদি এই অঞ্চলসমূহৰ অভিভাৱকসকল বা ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব বুলি আশা কৰিলোঁ। আহক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আমি কেইজনমান ছাত্ৰ ছাত্ৰীৰ মন্তব্য আৰু বক্তব্য শুনি লওঁ। নমস্কাৰ, মোৰ নাম শ্ৰী আদিত্য সন্দিকৈ। মই মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এজন প্ৰাক্তন ছাত্ৰ আৰু মই গৌৰৱান্বিত যে মই মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এজন ছাত্ৰ আছিলোঁ বুলি। মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয় ভাল পোৱাৰ বহু কাৰণ আছে। তাৰ এই দুটা কাৰণ হৈছে যে মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যি এক শৈক্ষিক পৰিৱেশ, তাৰ যিটো বাতাৱৰণ শিক্ষাৰ প্ৰতি, সেইটো অতিকৈ সুন্দৰ আছিলে আৰু আছে এতিয়া বৰ্তমানো। আৰু মই সেই পৰিৱেশটো অতিকৈ ভাল পাইছিলোঁ। এইটো ছাত্ৰ ছাত্ৰীৰ প্ৰতি এক বহুত লাভজনক এটা পৰিৱেশ তাত আছে। তাৰ লগতে মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাৰ বাইদেউৰ যি ছাত্ৰ ছাত্ৰীৰ প্ৰতি দায়িত্ব, মৰম, চেনেহ, পঢ়োৱা পাঠদানৰ যি পদ্ধতি, সেই পদ্ধতি মোৰ অতিকৈ প্ৰিয় আছিল, যাৰ দ্বাৰা মই অতিকৈ নিজৰ শিক্ষাৰ জীৱনকালটো তাত অতিকৈ সুন্দৰকৈ পাৰ কৰিব পাৰিছিলোঁ। নতুন নতুন সপোন দেখিব পাৰিছিলোঁ ছাৰ বাইদেউসকলৰ বাবে, তেওঁলোকৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতি দায়িত্ব দেখি। আৰু তাৰ যি এক পৰিৱেশ, সেই পৰিৱেশত নিশ্চয় এজন ছাত্ৰ বা ছাত্ৰীয়ে নিজৰ জীৱন, নিজৰ ভৱিষ্যতৰ কথা সুন্দৰকৈ ভাবিবলৈ সুবিধা হ'ব। নমস্কাৰ, মোৰ নাম অন্বেষা ভূঞা। মই মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এগৰাকী প্ৰাক্তন ছাত্ৰী। বিদ্যালয়সমূহত আৰম্ভ হ'ব এতিয়া নতুন বৰ্ষ, কিয়নো প্ৰতিখন বিদ্যালয়তে আহি ভৰি পৰিবহি নৱাগত ছাত্ৰ ছাত্ৰী। ইয়াৰ ব্যতিক্ৰম নহয় 1948 চনত গহপুৰৰ বৰঙাবাৰী অঞ্চলত স্থাপিত মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়। ঐতিহ্যপূৰ্ণ মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয় গহপুৰ অঞ্চলৰ এখন আগশাৰীৰ শিক্ষানুষ্ঠান। মই এই বিদ্যালয়ৰ এগৰাকী প্ৰাক্তন ছাত্ৰী হিচাপে ক'ব বিচাৰোঁ যে মই এই বিদ্যালয়ত শিক্ষা গ্ৰহণ কৰি যথেষ্টখিনি উপকৃত হৈছিলোঁ। লগতে এই বিদ্যালয়ৰ শিক্ষাগুৰুসকলে বৰ্তমানৰ ছাত্ৰ ছাত্ৰীসকলক শৈক্ষিক দিশৰ লগতে বৌদ্ধিক, মানসিক ইত্যাদি দিশতো আগুৱাই নিবলৈ যৎপৰোনাস্তি চেষ্টা কৰে। বিভিন্ন স্থানৰ পৰা যেতিয়া শৈক্ষিক ক্ষেত্ৰত প্ৰশংসা শুনো, সেই সময়ত মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফলাফলো আশা কৰা মতেই ভাল হয়। এই ফলাফল অবিৰতভাৱে চলি থাকিবলৈ বিদ্যালয়ৰ শিক্ষাগুৰুসকলে অনাগত দিনতো সফলতাৰে পালন কৰি যাব বুলি মই নিশ্চিত। গতিকে এই বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা সমূহ ছাত্ৰ ছাত্ৰীক মই এই বিদ্যালয়ত আহি প্ৰথম বৰ্ষত নামভৰ্তি কৰিবলৈ বিনম্ৰভাৱে অনুৰোধ জনালোঁ। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী জিজ্ঞাস্তি বৰা। মই মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰ। 72 বছৰ গৰকি যোৱা মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বিগত 6 বছৰ ধৰি শিক্ষা গ্ৰহণ কৰিবলৈ পাই মই অত্যন্ত সুখী আৰু গৌৰৱ অনুভৱ কৰিছোঁ। ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক, মানসিক, শাৰীৰিক বিকাশৰ লগতে ব্যক্তিত্ব বিকাশৰ ক্ষেত্ৰত বিদ্যালয়খনৰ ভূমিকা অতি অতুলনীয়। কৃষ্টি সংস্কৃতি, সাহিত্যৰ প্ৰতি ধাউতি আনিবলৈ আৰু শিক্ষাগুৰুসকলে ছাত্ৰ ছাত্ৰীসকলক আগুৱাই নিবলৈ যথেষ্ট চেষ্টা কৰিছে। ধন্যবাদ। মোৰ নাম শ্ৰী শ্যামলিমা বৰা। মই মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দ্বিতীয় বাৰ্ষিকৰ ছাত্ৰী। মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়খন শিক্ষাৰ ক্ষেত্ৰত এখন আগশাৰীৰ বিদ্যালয়। মই মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়খন ভাল পোৱাৰ বহুতো কাৰণ আছিল। তাৰে ভিতৰত কেইটামান কাৰণ হ'ল, মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়খন শিক্ষাৰ ক্ষেত্ৰৰ উপৰিও পৰিষ্কাৰ পৰিচ্ছন্নতা, খেলা ধূলা, সাহিত্য চৰ্চা আৰু কৃষ্টি সংস্কৃতিৰ ওপৰত আগবঢ়া এখন বিদ্যালয়। তাৰোপৰিও মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষাগুৰুৰ মাজত বন্ধুত্বপূৰ্ণ ভাৱ গঢ়ি তোলাৰ বাবে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ পাঠদানত যথেষ্ট উপকৃত হ'ব পাৰিছে। তাৰোপৰিও গছ লতাৰে ভৰা, পৰিষ্কাৰ পৰিচ্ছন্নতাৰে ভৰা মধ্য চৰাইদেউ উচ্চতৰ মাধ্যমিক বিদ্যালয়খনৰ চাৰিওকাষৰ পৰিৱেশটো শৈক্ষিক ক্ষেত্ৰৰ বাবে এক উন্নত পৰিৱেশ। মই 2019 চনত এই বিদ্যালয়খনত নামভৰ্তি কৰিছিলোঁ আৰু এই বিদ্যালয়ৰ ছাত্ৰী হিচাপে মই গৌৰৱ অনুভৱ কৰোঁ। আপোনালোকে ইতিমধ্যে প্ৰাক্তন আৰু বৰ্তমানৰ ছাত্ৰ ছাত্ৰীৰ পৰা কিছু মন্তব্য শুনা পালে।
বঙ্গবাসীত মধ্য চৈদৰ উচ্চতমিক মাধ্যমিক বিদ্যালয়ৰ মই 10টা পইণ্ট আপোনালোকক ক'ম যে তাত কি কাৰণে নামভৰ্তি কৰাব লাগে। প্ৰথম পইণ্ট যে এই বিদ্যালয়ত সকলো বিষয়ৰ অভিজ্ঞ শিক্ষক শিক্ষয়িত্ৰী আছে আৰু যিসকল আছে যথেষ্ট অৰ্হতা সম্পন্ন অৰ্থাৎ যথেষ্ট কোৱালিফাইড টিচাৰ্ছ। ইংৰাজী বিষয়ত কোন আছে আমি প্ৰথমে চাই লওঁ হওক, বৈজন্তী নেওগ বৰা, মুনু শৰ্মা, শিক্ষা বিভাগত আছে ৰুদ্ৰ শৰ্মা, অসমীয়া বিভাগত আছে বিপ্লৱ খেনচোৱা, বুৰঞ্জী বিভাগত আছে কৰবী পেগু, অৰ্থনীতি বিভাগত আছে জিন্তি হাজৰিকা, ভূগোল বিভাগত আছে মামণি গগৈ, ৰাজনীতি বিজ্ঞান বিভাগত আছে আনোৱাৰ হক। পইণ্ট নাম্বাৰ টু, এই বিদ্যালয়ত স্মাৰ্ট ক্লাছৰ ব্যৱস্থা আছে। স্মাৰ্ট ক্লাছৰ ব্যৱস্থাটো আছেই, তাৰ লগতে এই বিদ্যালয়ৰ এটা ইউটিউব চেনেল আছে HS পাঠশালা নামৰ। HS পাঠশালাৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলে শ্ৰেণীকোঠাত পাঠ গ্ৰহণ কৰাৰ বাহিৰেও তেওঁলোকে ইউটিউবৰ জৰিয়তেও তেওঁলোকে শিক্ষা গ্ৰহণ কৰিব পাৰে। ইয়াৰ বাহিৰে বিদ্যালয়ত যিমানবোৰ কাৰ্যসূচী হয়, বিদ্যালয়ৰ যিমানবোৰ উৎসৱ পাৰ্বণ হয়, সকলোবিলাক এটা পেজত দিয়া হয় আৰু সেই পেজৰ পৰা সকলো ছাত্ৰ ছাত্ৰীয়ে চাব পাৰে বা প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলেও চাব পাৰে। আমাৰ এটা ফেচবুক পেজ আছে যিটোৰ নাম হ'ল MCDHSS মধ্য চৈদৰ হায়াৰ ছেকেণ্ডেৰী স্কুল। এতিয়া আমি আহোঁ 3 নম্বৰ পইণ্টলৈ, 3rd পইণ্ট, যে এই বিদ্যালয়ত এটা সুন্দৰ পুথিভঁৰাল আছে যিটো পুথিভঁৰালৰ ব্যৱহাৰ ছাত্ৰ ছাত্ৰীসকলে পৰ্যাপ্ত পৰিমাণে কৰিব পাৰে। পইণ্ট নম্বৰ 4, শ্ৰেণীকোঠা আৰু চৌহদত CCTV ব্যৱস্থা আছে। ছাত্ৰ ছাত্ৰীসকলে শ্ৰেণীকোঠাৰ ভিতৰত কি কৰি আছে বা গোটেই কেম্পাছৰ ভিতৰত তেওঁলোকে কি কৰি আছে বা শিক্ষকজন গৈছে বা শিক্ষয়িত্ৰীগৰাকী গৈছে, ক্লাছত পঢ়াইছে নাই বা ক্লাছত কেনেকৈ পঢ়াইছে, কি কৰিছে, সকলোখিনি অফিচৰ পৰা বা কাৰ্যালয়ৰ পৰা CCTVৰ জৰিয়তে নিৰীক্ষণ কৰি থকা হয়। আৰু ইয়াৰ এটা আন এটা সুবিধা হ'ল যে ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত আমি কাৰা নজৰ ৰাখিব পাৰোঁ। পইণ্ট নম্বৰ 5, যে ছাত্ৰ ছাত্ৰীৰ উপস্থিতি হাৰ উলিওৱা হয় অৰ্থাৎ এটেণ্ডেঞ্চ পাৰ্চেণ্টেজ উলিওৱা হয় আৰু এটেণ্ডেঞ্চ পাৰ্চেণ্টেজ অনুসৰিহে বা উপস্থিতি হাৰ অনুসৰিয়ে তেওঁলোকক চূড়ান্ত পৰীক্ষাৰ বাবে ফৰ্ম ফিল আপ কৰিবলৈ দিয়া হয়। ইয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকল স্কুললৈ অহাটো নিয়মীয়া হয়। পইণ্ট নম্বৰ 6, যে চৌহদৰ ভিতৰত মোবাইল ফোন নিষিদ্ধ, যে তেওঁলোকে মোবাইল ফোন ইউজ কৰিব পাৰে। আজিকালি প্ৰায়বিলাক ছাত্ৰ ছাত্ৰীয়ে মোবাইল ফোন থাকি তেওঁলোকে ঘৰত ব্যৱহাৰ কৰিব পাৰে, তাত আমি একো বাধা নিদিওঁ। কিন্তু বিদ্যালয় চৌহদ সোমোৱাৰ লগে লগে তেওঁলোকে মোবাইল ব্যৱহাৰ কৰিব নোৱাৰে, অৰ্থাৎ বিদ্যালয় চৌহদৰ ভিতৰত তেওঁলোকৰ মোবাইল সোমোৱাটোৱেই নিষিদ্ধ। আৰু কোনোবাই যদি কেতিয়াবা বিশেষ কাৰণত আনিব লগা হয়, বিদ্যালয় চৌহদৰ সোমোৱাৰ লগে লগে কাৰ্যালয়ত জমা দিব লাগে আৰু জমা দি যোৱাৰ সময়ত সেই কাৰ্যালয়ৰ পৰা ফোনটো লৈ যায়। পইণ্ট নম্বৰ 7, যে বিদ্যালয়খন ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা প্ৰায় 200 মিটাৰ দূৰত অৱস্থিত, অৰ্থাৎ গাড়ী মটৰৰ হুলস্থুল একেবাৰে নাই। সেইটো এটা সুবিধা, একেটা নিজান পৰিৱেশ। সুবিধা যিটোক এটা অসুবিধা আছে যে আমাৰ জিৰণিৰ সময়ত ছাত্ৰ ছাত্ৰীসকলে খোৱা বস্তু বিচাৰি দোকানলৈ যাব লগা হয় বা চেণ্টাৰলৈ যাব লগা হয়, বৰঙাবাৰী চেণ্টাৰলৈ যাব লগা হয়, সেইটো এটা অসুবিধা আছিল। কিন্তু সেই অসুবিধাটো দূৰ কৰা হৈছে, অৰ্থাৎ বিদ্যালয়ত এখন সুন্দৰ কেণ্টিনৰ ব্যৱস্থা কৰি দিয়া হৈছে। পইণ্ট নম্বৰ 8, যে এই বিদ্যালয়ৰ হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট সদায় ভাল হয়। এনেকুৱাও বহুত উদাহৰণ আছে যিগৰাকী ছাত্ৰ বা ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষাত কম্পাৰ্টমেণ্টেললৈ পাছ কৰি আছিল কিন্তু হায়াৰ ছেকেণ্ডেৰী ফাইনেলত ফাৰ্ষ্ট ডিভিজন পাই লেটাৰ মাৰ্ক সহ পাছ কৰি গৈছে, তেনেকুৱা বহুত উদাহৰণ আছে। আনকি ষ্টাৰ মাৰ্ক পাই যোৱাৰো উদাহৰণ আছে। কিন্তু সেই ৰিজাল্ট ভাল হোৱাৰ মূল কাৰণসমূহৰ এটা কাৰণ হ'ল যে এই বিদ্যালয়ত প্ৰগ্ৰেছ ৰিপৰ্ট কাৰ্ড দিয়াৰ ব্যৱস্থা আছে, অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে প্ৰতিটো ইউনিট টেষ্টত কিমান নম্বৰ পালে, পিছৰ ইউনিট টেষ্টত কিমান ভাল কৰিব লাগিব, এই সকলোখিনি সামৰি এখন প্ৰগ্ৰেছ ৰিপৰ্ট কাৰ্ড দিয়া আছে। আৰু সেই প্ৰগ্ৰেছ ৰিপৰ্ট কাৰ্ডখন ছাত্ৰ ছাত্ৰীক পোনপটীয়াকৈ দি দিয়া নহয়, অভিভাৱকসকলক মতা হয়, অভিভাৱকসকলক মাতি এখন সভা পতা হয় আৰু সেই সভাত তেওঁলোকক প্ৰগ্ৰেছ কাৰ্ড ৰিপৰ্টসমূহ দিয়া হয়, তেখেতলোকে স্বাক্ষৰ কৰিব লাগে আৰু তেতিয়া ছাত্ৰ ছাত্ৰী, অভিভাৱক আৰু শিক্ষকৰ মাজত আলোচনা হয় যে কোনজন ছাত্ৰক আমি কেনেকৈ আগবঢ়াই নিব লাগিব। পইণ্ট নম্বৰ 9, যে পাঠ্যক্ৰমৰ বাহিৰেও ইয়াত যিবোৰ সহপাঠ্যক্ৰমিক কাৰ্যসূচী বা আমাৰ ক্ৰিয়াকলাপ আছে, যেনে কবিতা আবৃত্তি, নাচ গান, নাটক আদি অফুৰন্ত সুবিধা দিয়া হয় আৰু ছাত্ৰ ছাত্ৰীসকলে যাৰ যিটো দৰাব থাকে সেইটোত তেওঁলোকে আগবাঢ়ি যাবলৈ শিক্ষক শিক্ষয়িত্ৰীসকলে যথেষ্ট সহায় কৰে। পইণ্ট নম্বৰ 10,
তো ছাত্রছাত্রীসকলে শ্ৰেণীকোঠাত থাকি পাঠ্যপুথি শিক্ষা ল'লেই নহ'ব, তেওঁলোকে বাহিৰৰ এটা পৰিৱেশো দেখিব লাগিব। বাহিৰৰ পৰিৱেশটো কেনেকুৱা, বাহিৰৰ ছাত্রছাত্রীসকলে কেনেকৈ পঢ়া শুনা কৰে, বা বাহিৰৰ সমাজখন কেনেকুৱা, বা বাহিৰৰ পৰিৱেশটো কেনেকুৱা, বাহিৰৰ প্ৰাকৃতিক পৰিৱেশ কেনেকুৱা, সেই সকলো জ্ঞান দিবৰ কাৰণে প্ৰতি বছৰে এটা শিক্ষামূলক ভ্ৰমণ থাকে। আপোনালোকক এই 10টা পইণ্টে ক'লোঁ, আৰু বহুতো পইণ্ট আছিল, কিন্তু ভিডিঅ' দীঘলৰ কাৰণে মই কেৱল 10টা পইণ্ট বাছি আপোনালোকক ক'লোঁ। এতিয়া আপোনালোকে সিদ্ধান্ত ল'ব, কিন্তু আপোনালোকে এইটো ধাৰণা লৈ নাথাকিব যে চৰকাৰী বিদ্যালয় মানে বেয়া, চৰকাৰী বিদ্যালয় মানে পাঠদানৰ প্ৰক্ৰিয়াটো বেয়া, চৰকাৰী বিদ্যালয় মানে আন ব্যৱস্থাবোৰ বেয়া ইত্যাদি ইত্যাদি, সেই ধাৰণাৰ পৰা কিন্তু আপোনালোক পৰাপক্ষত আঁতৰি থাকক। আৰু হয় এইটো কাৰোবাত আমি দুখো নিদিওঁ, কাৰণ এতিয়া সময় আৰু সমাজ এনেকৈ এটা পৰিৱৰ্তন হৈছে যে এনেকুৱা এটা ধাৰণা হৈ গৈছে যে আমাৰ যিবোৰ চৰকাৰী বিদ্যালয় সেইবোৰ বেয়া, কিন্তু তাৰ মাজতো ব্যতিক্ৰমী বহুত স্কুল আছে বা বহুত বিদ্যালয় আছে, আপোনালোকে সেই বিদ্যালয়সমূহ জীয়াই ৰাখিব লাগিব। গতিকে সিদ্ধান্ত আপোনালোকৰ, আপোনালোকক মই 10টা পইণ্ট ক'লোঁ, আপোনালোকে সিদ্ধান্ত ল'ব, বা ছাত্ৰ ছাত্ৰী যিসকলে মেট্ৰিক পাছ কৰিছে তোমালোকে সিদ্ধান্ত ল'বা যে তোমালোকে এম চি ডিত বা মধ্যচৰীয়া হায়াৰ ছেকেণ্ডেৰীত নামভৰ্তি কৰিব লাগে নে নালাগে। সিদ্ধান্ত আপোনালোকৰ, সিদ্ধান্ত ছাত্ৰ ছাত্ৰীৰ। ধন্যবাদ।